কি কথা কৈছা তুমি? এইবোৰ মানুহৰ কাৰণে কি তুমি আমাৰ ঘৰলৈ নাযাবা? আৰু মায়ে যে তোমাক খুব ভাল পায় এই কথাটো গুণগুণবোৰ আগত নিজে প্ৰকাশ কৰিছে। আমাৰ বোৱাৰীৰ আকৌ দুটা নাম নহয়, এটা গুণগুণ আৰু এটা ৰুণজুন। এতিয়াৰ পৰা আপোনালোকৰ যিটো নামেই ভাল লাগে সেইটো নামেৰেই মাতিব পাৰিম। আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।